14 দিনৰ ন্যায়িক জিম্মাৰ পৰা আদালতত হাজিৰ কৰা হল এপিএসসি গোচৰত অভিযুক্ত 24 জন বিষয়াক আদালতত উপস্থিত হৈ সংবাদ মাধ্যমৰ আগত খুব উজাৰিলে প্ৰাক্তন মন্ত্রী নীলমণি সেনডেকাৰ পুত্ৰ ৰাজৰ্ষি সেনডেকাই সমাহ কাৰাগাৰত থকাৰ পিছতো জামিন নিদিয়াক লৈ প্ৰশ্ন তোলে ৰাজশ্ৰীয়ে চাৰ্জশ্বিট দিয়াৰ পিছতো কিয় পাৰে পাৰে তদন্তকাৰী বিষয়ে বাধা দিয়ে জামিনক লৈ ইমান যিখিনি মেণ্টেল টৰ্চাৰ পাই আছোঁ আমি আজি কিছুদিন দিনৰ পৰাই ইন দ্য নেম অফ ইনভেষ্টিগেশ্যন আমাক এনেই সোমাই থৈ দিছে আমাৰ অলৰেডি চাৰ্জশ্বিট 4 মাহ আগতে ছাবমিট কৰা গৈছে তথাপিও আমাক ইন দ্য নেম অফ ইনভেষ্টিগেশ্যন আমাক সোমাই ৰাখি থৈছে ইট ইজ এন ইনলিগেল ডিটেনশ্যন মোৰ মাই বেইল ইজ পেণ্ডিং ইন দ্য কোৰ্ট সি ইনোচেণ্ট টিল ফাউণ্ড গিল্টি আমাৰ লগত আমাৰ বেইল এতিয়াও পেণ্ডিং হৈছে আমি কোৰ্টৰ ওপৰত অনুৰোধ জনাইছোঁ যাতে আমাৰ বেইলটো যাতে মঞ্জুৰ কৰে অকল ৰাজশ্ৰী সেনডেকাই নহয় আদালতৰ পৰা কাৰাগাৰলৈ যোৱাৰ পথতে খুব উজাৰিলে আন এজন ধৃত বিষয়া হিমাংশু চৌধুৰীয়ে তদন্ত প্ৰক্ৰিয়াৰ ওপৰতো খুব উজাৰে হিমাংশু চৌধুৰীয়ে এ পি এছ চিৰ বাছনি প্ৰক্ৰিয়াত কেইবাবাৰো ভেৰিফিকেশ্যনৰ সন্মুখীন হৈছিল তাৰ পিছতহে চাকৰিত নিযুক্তি লাভ কৰিছিল কিন্তু তাৰ পিছতো কিয় গ্ৰেপ্তাৰ কৰা হ'ল বুলি প্ৰশ্ন উত্থাপন কৰে এইজন বিষয়াই আমাক এবাৰ এপইণ্টমেণ্ট দিলে তাৰপিছত আৰু সেই চেম চিষ্টেমটো আমাক আৰু ফল্ছ এলিগেশ্যন এপইণ্টমেণ্টটো ফল্ছ বুলি সেইটো কেনেকৈ ক'লে মানে বৃহস্পতিবাৰে 24 জন বিষয়াক আদালতে পুনৰ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে এ পি এছ চি কেলেংকাৰীৰ গোচৰত শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব আন কেইবাজনো ৰাজপত্ৰিত বিষয়া ইতিমধ্যে গ্ৰেপ্তাৰৰ বাবে প্ৰয়োজনীয় তথ্য প্ৰমাণ সংগ্ৰহ কৰিছে তদন্তকাৰী আৰক্ষীয়ে যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে ধন দি চাকৰি লোৱা 20 জনতকৈও অধিক বিষয়া কেমেৰাত বিপ্লৱৰ সৈতে ঋত্বিক কৌশিক নিউজ 18 অসম নৰ্থ ইষ্ট